নমস্কাৰ সকলোকে, মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া দেখিছেনে আমাৰ ঘৰৰ বেলগছজোপা, গোটেইজনী সেউজীয়া হৈ পৰিছে। লগতে ৰাতিপুৱা যেতিয়া উঠোঁ এই গছজোপা দেখি মনটো কিবা এটা ভাল লাগি যায়, আৰু সেইবাবে আপোনালোকৰো মনটো ভাল লাগক বুলি অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। আৰু এইফালে দেখিছেনে ৰাতিপুৱাই এনেকুৱা ৰ'দ, মানে সাংঘাতিক গৰম হ'ব দিনটো। আৰু গৰম বুলিলে এটাই কথা মনলৈ আহে, আৰু সেইটো হৈছে টেঙা। আৰু বেছি দেৰি নকৰি শুকান থেকেৰা অকণ ভিজাই দিলোঁ। আৰু এইফালে ঘৰৰ দুটা ভাতকেৰেলা আছিল, লগতে পটল, গাজৰ আৰু আলু দি সেইকণো অকণমান ভাজি থৈ দিলোঁ। আৰু ইফালে এইজোপা বীজ জলকীয়া গছ মই ৰুইছোঁ, আৰু খাব নোৱাৰোঁ কিন্তু ৰুই হ'লে বিৰাট ভাল পাওঁ। আৰু তিনিমাহৰ মূৰত এটা জলকীয়া দেখিবলৈ পাইছোঁ, আৰু এইটো ইমান যে ভাল লাগিছে জলকীয়াটো দেখি। নিজে ৰোৱা বস্তু এটা হ'লে কিবা এটা মনটো এনেই ভাল লাগে, নহয়নে? আৰু এইখিনি হ'ল বাৰু, এতিয়া বৰক আৰু এটা বস্তু দেখাওঁ। সেইজোপা দেখিছেনে লেচু, ইমান ধুনীয়াকৈ লাগিছে এইবাৰ, একদম ৰ'দত জিলিকি আছে। অকণমান জুম কৰি দেখাই দিছোঁ, দেখিছেনে ইমান ধুনীয়া লাগিছে। আৰু এইফালে মাছৰ ডিমখিনি মই ভাজি ল'লোঁ, আৰু মাছৰ ডিমখিনি ভাজি উঠি কেৰাহীত তেল অকণমান দি দিলোঁ, আৰু ইয়াতে দিম শুকান জলকীয়া দুটা। এইটো একদম সহজতে সকলোৱে বনোৱাই ৰেচিপি হয়, সকলোৰে ঘৰত বনেই এইটো। তথাপিতো বনাইছিলোঁ যেতিয়া, অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব সকলোৱে। আৰু এইফালে সৰিয়হ কেইটামান দি দিলোঁ, আৰু সৰিয়হকেইটা ফুটাৰ পিছতে এতিয়া আলুখিনি মই ফেনেকি থৈছিলোঁ। আলুটো মই দালিত দি থৈছিলোঁ, দালিত দি সিজাই থৈছিলোঁ, আৰু সেইখিনি ফেনেকি থৈ আৰু ইয়াতে ফেনেকি ইয়াতে দি দিলোঁ, আৰু নিমখ আৰু হালধি অকণমান দি এইখিনি ভালদৰে ভাজি লৈছোঁ। আৰু এতিয়া ইয়াতে থেকেৰাৰ পানীখিনি দি দিম। থেকেৰাৰ পানীখিনি দি এইখিনি ভালদৰে উতলিব দিছোঁ, আৰু লগতে দিছোঁ ইফালে থেকেৰাখিনিও মই লগতে দি দিছোঁ দেই, ক'ব পাহৰি গৈছিলোঁ। থেকেৰাখিনি মানে দিলে বেছি টেঙা হয়, আৰু টেঙা হ'লে খাব খুব ভাল লাগে। আৰু এইফালে দেখিছে পূৰা উতলি আছে, এতিয়াহে উতলি আছে, মই তেতিয়াই উতলাৰ কথা ক'লোঁ। এয়া উতলি আছে, উতলাৰ লগে লগে ইয়াতে মাছৰ ডিমখিনি দি দিলোঁ, আৰু মাছৰ ডিমেদি টেঙা খাই বহুত বেছি ভাল লাগে, মই বিৰাট ভাল পাওঁ, আপোনালোকে কেনেকুৱা পায় জনাব। আৰু এইখিনি ভালকৈ উতলাৰ পিছতে আমাৰ আজিৰ ৰেচিপি একদম ৰেডি হৈ গ'ল। আৰু গৰমৰ দিনত এনেকুৱা এটা ৰেচিপি আৰু বেলেগ একো নালাগে, নহয়নে? বাৰু হৈ গ'ল আজিৰ ৰেচিপিটো, আছিলে এইটো। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।